নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে বেগ এখন লৈ আহিছোঁ। বেগৰ ভিডিঅ' আপোনালোকে চাই লওক। বেগখন 2-3জন মানুহৰ কাপোৰ ধৰিব, ক'ৰবাত কোৰমা খাব গ'লে ভাল হয় আৰু। এয়া মই বেগটো মানে কাপোৰটো আগত জুখি ল'লোঁ কিমান লাগে। এতিয়া মই এই মানে চিমেণ্টৰ বস্তাটোৰ ওপৰত কাপোৰটো দি ল'ম। লৈ দুটা বৰাবৰ কৰি সমানে মই কাটি লৈ ল'ম। এইটো আপোনালোকে এনেকৈ দিব। এইটো সমান কৰি মানে বস্তাটো কিমান বাঢ়ি আছে নাছে এইখিনি ফিনিচিং কৰি সমান কৰি মই কাটি দিম। এইটো বেছি হৈছে, এইখিনি মই কাটি দিলোঁ। এইটো চাইডেও বাঢ়ি আছে, এইখিনিও মই কাটি দিলোঁ। এতিয়া কাপোৰটো এয়া বস্তাটো মাজত, কাপোৰটো তলত আৰু লাল কাপোৰটো একদম তলত ল'ব। লৈ এইখিনি বাঢ়ি গৈছে, এইখিনিও মই কাটি দিলোঁ। বাঢ়ি যাওঁবিলাক কাটি দিব। আপোনালোকক যিখিনি জোখ লাগে সেইখিনি লৈ ল'ব। এতিয়া এই চাইডৰ চাইডে চিলাইটো কৰি ল'ম। মেচিনত চিলাইটো কৰি লওঁ আগত। এই 4টা মাথাই আপোনালোকে এনেকৈ চিলাই কৰি ল'ব, যাতে কাপোৰটো পিছলা পিছলি নহয় আৰু। পিছলা পিছলি হ'লে বেগটো ভাল নহ'ব। এইটো বাঢ়ি গৈছে, এইখিনি মই কাটি দিলোঁ। এইখিনি নালাগে। এইটো কাটি দিলোঁ, এইখিনিও বাঢ়ি গৈছে। এই পিনবিলাক মাৰি ল'ব, চাইডৰ চাইডে পিনবিলাক মাৰি ফাঁচি ল'ব কাপোৰটো। মানে ওপৰৰ কাপোৰটো পিছল না, সেইকাৰণে মই এই গজালবিলাক মাৰি লৈছোঁ। এনেকৈ কাপোৰত মাৰা পিনবোৰ এনেকৈ মাৰি ল'ব। এতিয়া মই এই মানে বক্স টাইপৰ কৰি ঘৰ দি এইটো আগত চাইডটো চিলাই কৰি ল'ম, নহ'লে পিছলা পিছলি হয়। এইটো চাইডেও মাৰি ল'ম, এইটো চাইডেও মাৰি ল'ম। এইটো 3টা কাপোৰ লগ মানে 3টা বস্তাটো কাপোৰটো আৰু এই বেগটোৰ কাপোৰটো 3টা লগ লগে চাইডটো মাৰি ল'ব আগত। এইটো মই যেনেকৈ মাৰি আছোঁ এনেকৈ মাৰি ল'ব। এতিয়া এই মোৰ স্কেল নাই, মই ফিতাই দি দাগগিলা দি দিছোঁ। এনেকৈ মানে দীঘলা ইয়াত চিলাই হৈ যাব। বক্স টাইপৰ কৰি ঘৰ কৰি এই চিলাইবিলাক দি আছোঁ। পূৰাটোত চিলাইবিলাক দি ল'ব লাগিব এনেকৈ। তেতিয়া বেগটো দেখাত ভাল হ'ব আৰু মজবুত হ'ব। এতিয়া চিলাই হ'ল, এয়া পূৰাটো চিলাই কৰি ল'লোঁ মই এনেকৈ বক্স টাইপৰ কৰি। এতিয়া 2 ভাঁজ কৰি মই মাজেদি কাটি দিলোঁ। এতিয়া এইটো ফিটাৰ কাপোৰ। ফিটাৰ কাপোৰটো আপোনালোকৰ যিখিনি মোটা দিয়ে সেইখিনি সেই হিচাপত কাটি ল'ব। মই বেছি দিয়া নাই, 4 ইঞ্চি কৰি দিছোঁ মোটা। এনেকৈ কাটি ল'ব কাপোৰবিলাক। এইটো চাইডৰ পকেট হ'ব। এই দুখন দুখন ওপৰৰ এক পাটটা কাটি ল'ব আৰু এইটো তলৰটো এইটোৰ আগত চেইনটো লগাই ল'ব এনেকৈ। তাৰে পিছত এই চেইনটো ইটো ফালে লগাই ল'ব। ওপৰেদি চাপ চিলাই দি দিব চেইনটো লগাই। এইটো বাঢ়ি যোৱাখিনি কাটি দিলে ওলাই যাব, সেইকাৰণে মেচিনত মই চিলাই কৰি দিছোঁ। 2 বাৰ কৰি চিলাই কৰি দিব। আৰু চাইডবিলাকো মাৰি ল'ব আপোনালোকে, বেগখনত দিগদাৰ হ'ব নহ'লে, সেইকাৰণে আগতে চাইডবিলাক মাৰি ল'ব। এইটো কাগজ দিছোঁ মই, মানে চিলাই খোৱা নাই, জাপলিং খাই। যদি আপোনালোকৰ এনেকৈ জাপলিং খাই চিলাই নহয়, এনেকৈ মোৰ দৰে কাগজ দি ল'ব।
এইখিনি বাঢ়ি গৈছে, এইখিনি কাটি দিব। এতিয়া এই কিনাৰবিলাক, বেগটোৰ কিনাৰবিলাক সৰু সৰু চিকন কৰি চিলাই কৰি দি দিব। এই মই চিলাই কৰি দি আছোঁ, এনেকৈ চিলাই কৰি দিব। এতিয়া এই ফিটাটো পূৰা লম্বা কাপোৰ হ'লেতো হৈ যায়, মোৰ কাপোৰ সৰু, সেইকাৰণে মই এইবিলাক জইন দি লৈছোঁ এনেকৈ। কিন্তু জইন দি পেলাই ফিটাটো একবাৰে দুটা চাইডে দুটা ফিটা হ'ব, পূৰা লম্বা কৰি চিলাই কৰি ডাইৰেক্ট ফিটাটো চিলাই কৰি যাবা এনেকৈ। এইটো 2 ইঞ্চি কৰি ৰাখছোঁ মই, কাটোতে 4 ইঞ্চি, পিছত চিলাই কৰি দিছোঁ 2 ইঞ্চি হৈ গৈছে। এতিয়া এই বেগটো দিতেন মই আগত লগৰ চাইড বেগবিলাক লগাই ল'ম। এই দুইফালে সমান সমান ৰাখিব, নহ'লে বেগটো তেৰা বেকা হৈ যাব। এই মই মাপি লৈছোঁ, মাজতে পকেটটো লগাম, সেইকাৰণে এইটো চাইডে যিমান এইটো চাইডে সিমান ৰাখিব লাগিব। এই মই জোখটো লৈ এই পকেটটো এতিয়া মই লগাই ল'লোঁ। চেইনৰ পিনে মাৰি নিদিব, তলত যিখিনি আছে ওপৰতো ইমানে ৰাখিব। এইটো পূৰা ঠাইতটো বেগটো মাৰি দিব, এই চেইনটোতো আছে, চেইনটো খুলি ভিতৰত বস্তু সোমাব পাৰিব, চেইনটোৰ মুখত মাৰি নিদিব। এটা চাইডে হৈ গ'ল পকেট লগোৱা, ডাবুল মাৰি দিব নহ'লে ফুলি যায়। এতিয়া এইটো জুখি ল'ব পূৰা, এইটোত চেইন লগাম না মই, এইটো সমান সমান থাকে না, এনেকৈ জুখি ল'ব। মই সমান হৈছে, মই দাগ দি দিছোঁ, কিবা ৰং চঙেদি দাগ দি ল'ব সমান কৰি, এই লৈ এইটো এই চাইডত পকেটটো লগাই দিব আৰু এনেকৈ। এইটো ডাবুল চিলাই দি দিব, নহ'লে কিবা অলপ বস্তু থ'লে মানে চিলাইটো খুলি যাব পাৰে, সেইকাৰণে ডাবুল মাৰি দিলে ভাল হয় আৰু। এইটো পকেট দুখন লগোৱা হৈ গ'ল দুই চাইডে। এতিয়া মই চেইনটো লগাম। এইটো ফিটাটো আগত লগাই ল'লোঁ, চেইন লগালে ফিটা দিগদাৰ হ'ব, সেইকাৰণে মই ফিটাটো এই পকেটৰ পৰা ঘূৰি ঘূৰি মানে ফিটাটো আপোনালোকৰ লগাই ল'ব। ফিটাটো এইখিনিতে ৰখাই দিব, পকেটটোৰ মাথাত এইখিনিতে ৰখাই দিব। যিমান লাম্বা লাগে সিমান লাম্বা জোখ ৰাখি পেলাই এইখিনিত ফচাই দি পেলাই এই ডাইৰেক্ট ইফালে আনি আৰু এইটো চাইডে ফিটাটো লগাই দিয়ক। মই ইমান লাম্বা ৰাখিছোঁ, যাক যিখিনি লাগে সেইখিনি লম্বা ৰাখি আগত ফিটাবিলাক লগাই ল'ব এনেকৈ। এটা চাইডে হৈ গ'ল, এবাৰ আৰু ভিতৰৰ চিলাইটো দি লওক, দুটা দুটা চিলাই পৰিব এইফালে। এইটো ডাবুল মাৰি দিয়ক ফিটাডাল এনেকৈ। এতিয়া এইটো জোখ লৈ পেলাই এইটো চাইডত ফিটাটো এনেকৈ লগাব। মই ৰঙেদি দাগ দি দিছোঁ।
আগৰ দৰে চেম ইটো ফিটাও সেইটো ফিটা যিমান লম্বা আছে এইটো সিমানে লম্বা ৰাখিব এইটোৰ লগত জোখ লৈ ল'ব ফিটাটো মোৰ সমান আছে এইখিনিৰ পৰা লগাই যাব নকৌ What is it? এইটো হৈ গ'ল দুই চাইডে ফিটা লগা হৈ গ'ল এতিয়া মই এই চেইনটো লগাই দিম চেইনটো লগাতে মোৰ চেইনটো অলপ সৰু হৈছে সেইকাৰণে এইটো চাইডে অলপ ফাঁকা ৰাখিছোঁ এইটো চাইডে অলপ ফাঁকা ৰাখিম লম্বা চেইন হ'লে একবাৰে হৈ যায় অলপ সৰু হৈছে সেইকাৰণে মই এইখিনি দুই চাইডে অলপ গেপ ৰাখি দিছোঁ বেগটো উল্টাই ল'ব উল্টাই লৈ পেলাই ৰঙাৰ পিনে চেইনটো লগাই দিব এটা চাইডে এই চেইনটো লগাতে মই ইয়াতে কাগজ দিয়া নাই যদি আপোনালোকৰ মেচিনত চিলাই নহয় তেনেহ'লে ইয়াত কাগজ দিব পাৰে কাগজ দিলে চিলাইটো ধুনীয়া হয় এইটো চাইডে হৈ গ'ল চেইনটো লগা এতিয়া সেই বেগৰ পাতাটো আনি আৰু এইটো চাইডে এই চেইনটো লগাব মই ইয়াতে কাপোৰ দিয়া নাই লাইলিন লগাই দিছোঁ চিলাইটো চেইনটো পিছল কাপোৰ না চিলাই নহয় মেচিনত মোৰ ছিংগল মেচিন হয় সেইকাৰণে মই ইয়াতে লাইলিনটো দিছোঁ এই চেইনটো ধুনীয়া হৈছে লগাতে এতিয়া মই এইটো এই পাতাটো এতিয়া চেইনটো লগাই দিম ইটোতো এটা চাইডে এই চেইনটোৰ ইফালে লাইলিন অলপ দি দিব কাপোৰ দিবও পাৰে কাগজ দিবও পাৰে নে মই লাইলিনটো দি দিছোঁ এইখিনি মূৰাই চিলাই কৰি দিব হৈ গ'ল মোৰ চেইন লগোৱা দুই চাইডে এতিয়া এইখিনি চিলাই কৰোঁতে দিগদাৰ হ'ব সেইকাৰণে এইটো মেচিনত ফাঁচাই ল'ব আগতে এইটো চাইডেও এনেকৈ মাৰি ল'ব এতিয়া মই বেগটোৰ ভিতৰ বেগে চিলাই দিম ইয়াৰ এনেকৈ চিলাই কৰি যাব ভিতৰটো চেইনৰ গুৰিৰ পৰা একদম লাষ্টলৈকে এনেকৈ চিলাই কৰি দিব এইটো চিলাই কৰি দিব এইটো তলৰটো চিলাই কৰি দিয়ক মোৰ চিলাই হৈ গ'ল গোটেইকেইটা এতিয়া বেগটোৰ উল্টাব নালাগে এনেকৈ থাকক ভিতৰেদি হাতটো সোমাই দি পেলাই এই কণাটোত
এইখিনি মই অলপ ফাঁকা আছিল না চেইন নুকুলে তাকে লগে সেইকাৰণে মই এইটো মাৰি দিছোঁ। ভিতৰত হাতটো দি লওঁ, ভিতৰত হাতটো দি পেলাই এই কোণাটো মই চিলাই কৰি দিম। এইটো কোণাটো জুখি ল'বা। মই চাৰে 9.5 কৰি দিছোঁ। দাগ দি ল'বা এনেকৈ। এই 9.5 কৰি দিছোঁ মই। দুই চাইডে কোণাটো তেনেকৈ চিলাই কৰি দিওঁ। এইটো কাটি দিব, নহ'লে বেছি ফিকি থাকে। এবাৰ এইটো চাইডেও এনেকৈ চেম 9.5 কৰি জোখ ল'বা, লৈ এইটো চাইডেও এনেকৈ চিলাই কৰি দিব। দাগটো দি ল'লে মানে সহজ হয় আৰু। এইটোও কাটি দিব এনেকৈ, ডাবুল মাৰি দিব। এইটো চাইডে হৈ গ'ল চিলাই কৰা। এবাৰ ওপৰৰ পিনে চেইনৰ গিফ হৈছিল জাগাটো নুকুলে ইফালেও জোখ ল'বা। এফালে মই বেছি দিয়া নাই, 8 দিছোঁ এইটো চাইডে। ডাবুল মাৰি দিবা এইটো চাইডে। এইটো কাটি দিবা, ওপৰৰ চাইডেও এনেকৈ কাটি দিবা। এই কোণাটোতো এনেকৈ দি দিবা, 8 দিবা ইফালেও। এফালে জুখি 8 দিবা। এই চাইডেও চিলাই কৰি কোণাটো কাটি দিবা এনেকৈ, ডাবুল মাৰি দিবা। এতিয়া মই বেগটো উল্টাই ল'ম, চাব। উল্টাই দিছোঁ বেগটো। মই চাইডত এক্সট্ৰা কাপোৰ লগা নাই, সেইকাৰণে কোণাটো এনেকৈ ভাঁজ কৰি চিলাই কৰিছোঁ। এতিয়া বেগটো চাওকচোন কেনেকুৱা হৈছে। যদি আপোনালোকৰ ভাল লাগিছে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিব আৰু মোৰ লাইক কৰি দিব।